হেল্ল' গাইজ, নমস্কাৰ। মই উপাসনা উপাসনাছ ব্লগছৰ আন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে নিশ্চয় ভালেই আছে আৰু ময়ো ভালেই আছোঁ। আজি এটা আপোনালোকৰ মাজলৈ ৰেচিপি আগবঢ়াম বুলি ভাবিছোঁ। ৰেচিপিটো হ'ব এটা ভাতকেৰেলাৰ ৰেচিপি। আচলতে ভাতকেৰেলা বনাবনো কোনে নাজানে, সকলোৱেতো জানেই। মই আজি অকণমান বেলেগ ধৰণে বনাম বুলি ভাবিছোঁ, সেইবাবে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। সদায় সদায় একে বস্তু একেধৰণে খাই আমনি লাগে, সেইবাবে মই অকণমান আজি বেলেগ ধৰণে বনাম বুলি ভাবিছোঁ। গতিকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব আপোনালোকৰ কেনে লাগিল। যদি ভাল লাগে এটা লাইক কৰি দিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব, এটা কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল। তেন্তে বলকচোন আজি আমি ৰেচিপিটোৰ ফালে আগবাঢ়োঁ। ভাতকেৰেলাৰ ৰেচিপিটোৰ বাবে আমাৰ প্ৰয়োজনীয় বস্তুখিনি হ'ল, এইখিনি মই ভাতকেৰেলা লৈছোঁ 4টা আৰু 3টা লৈছোঁ মিডিয়াম চাইজৰ আলু, এইখিনি বেচন লৈছোঁ আৰু এটা পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ, এইখিনি জলকীয়া 2টা লৈছোঁ আৰু এইখিনি লৈছোঁ জিৰা গুড়ি, ৰেড চিলি পাউডাৰ অকণমান লৈছোঁ আৰু ধনিয়া গুড়ি। এইখিনিয়ে হৈছে আমাৰ ৰেচিপিটোৰ বাবে প্ৰয়োজনীয় বস্তুখিনি। ভাতকেৰেলাখিনি মই এনেদৰে গোটা গোটাকৈ লৈছোঁ, এইখিনি ফালি লোৱা নাই, আৰু আলুখিনি ফালি লৈছোঁ। এতিয়া দুয়োখিনিয়ে এনেদৰে মই বইল হ'বলৈ দিম। এইখিনি আমাৰ বইল কৰি লোৱা হৈ গ'ল। এতিয়া আলুখিনি আমি মছলাখিনিৰ সৈতে পিটিকি ল'ম। ভাতকেৰেলাকেইটা বেলেগ এটা পাত্ৰত উঠাই থ'ম। এয়া মই আলুখিনি পিটিকি আছোঁ আৰু যোনখিনি মছলা ইয়াৰ বাবে থৈ দিছিলোঁ সেইখিনি ইয়াত একেলগে দি দিম গোটেইখিনি। এইখিনি আমাৰ পিটিকি লোৱা হৈ গ'ল। এতিয়া এইখিনি এটা কেৰাহীত অকণমান তেল দি এইখিনি ভাজি ল'ম। এয়া দেখিছে মই কেৰাহীত অকণমান মিঠাতেল দি দিছোঁ আৰু ইয়াত যোনখিনি আলু আৰু মছলাখিনি পিটিকি ৰাখিছিলোঁ সেইখিনি দি দিছোঁ। প্ৰয়োজন অনুসৰি ইয়াত অকণমান নিমখ দিছোঁ আৰু হালধি দিছোঁ। বেছি সময় নহয়, 5-6 মিনিট সময় এইখিনি কম জুইত ভাজি থাকিব লাগিব। এয়া দেখিছে মই 5-6 মিনিট এনেদৰে ভাজি থকাৰ পিছত এইখিনি অকণমান অকণমান ৰঙচুৱা হৈ আহিবলৈ ধৰিছে, মানে এইখিনি সম্পূৰ্ণকৈ হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি দিছোঁ আৰু এতিয়া মই যোনখিনি ভাতকেৰেলা বইল কৰি থৈছিলোঁ সেইখিনি এনেদৰে মই ইয়াত দেখুওৱা ধৰণে এফাল কাটি ল'ব লাগিব। কাটোতে অকণমান সাৱধান হ'ব লাগিব যাতে গোটেইখিনি কটা নাযায়, মাত্ৰ এফালেহে কাটিব লাগিব। ইয়াৰ পিছত কি কৰিব লাগিব সেইখিনি আপোনালোকক দেখুৱাই আছোঁ। তাৰ আগতে গোটেইকেইটা ভাতকেৰেলা এনেধৰণে কাটি লওঁ। এতিয়া আমাক প্ৰয়োজন হ'ব এখন চামুচৰ আৰু যোনটো কাটি থোৱা ভাতকেৰেলা, সেই ভাতকেৰেলাটো এনেদৰে দুয়োফালে অকণমান হেঁচি ধৰি চামুচখনৰ সহায়ত ভিতৰৰ গুটিখিনি আঁতৰ কৰি দিব লাগিব। এনেদৰে মই গোটেইখিনি কৰি ল'ম। এইখিনি কৰোঁতে অকণমান সাৱধানে কৰিব লাগে যাতে পিছ চাইডটো ভাঙি নাযায়। প্ৰথমবাৰ কৰিলে অকণমান টান যেন লাগে কিন্তু কৰি থাকিলে এইটো হৈ যাব। দেখিছে ধুনীয়াকৈ গুটিকেইটা চামুচৰ সহায়েৰে বাহিৰলৈ উলিয়াই আনিছোঁ। এতিয়া ভাতকেৰেলাটো অকণমান মেলি ধৰি ভাজি লোৱা আলু আৰু মছলাখিনি ইয়াৰ মাজত সুমাই দিছোঁ। সুমাই দি পেলাই এইটো ভালদৰে মাৰি দিছোঁ যাতে এইখিনি ভালদৰে ভিতৰত ৰৈ যায়। এনেধৰণে মই গোটেইখিনি কৰি ল'ম। এইখিনিত আলুৰ মিশ্ৰণখিনি ভিতৰত দি দিলোঁ। এতিয়া মই যোনখিনি বেচন লৈছিলোঁ সেইখিনিত অকণমান নিমখ আৰু হালধি দি পানী দি পেলাই মিক্স কৰি ল'ম।
এইখিনি ভালদৰে মিক্স হৈ গ'ল। এতিয়া মই যোনখিনি ভাতকেৰেলা আলু ভিতৰত সুমাই থৈ দিছিলোঁ সেই ভাতকেৰেলাকেইটা এটা এটাকৈ ইয়াত লেটিয়াই দি যাম। মই কেৰাহী গেছৰ ওপৰত বহাই দিছোঁ আৰু কেৰাহীটো গৰম হোৱাৰ পিছত তেলখিনি দি দিছোঁ। তেলখিনি গৰম হোৱাৰ পিছত যোনখিনি ভাতকেৰেলা মই বেচনত লেটিয়াই থৈছিলোঁ সেইখিনি ইয়াত এটা এটাকৈ দি যাম। এইখিনি একেবাৰে কম জুইত অকণমান বেছি সময় ভাজিব লাগিব যাতে বাহিৰৰ লগতে ভিতৰৰখিনিও ভালদৰে সিজি যায়, তেতিয়াহে খাবলৈ বেছি সোৱাদ হয়। এইখিনি সম্পূৰ্ণকৈ হৈ গ'ল। এতিয়া মই এইখিনি এটা পাত্ৰত উঠাই ল'ম। এয়া মোৰ ফাইনেলি ৰেডি হৈ গ'ল। খাবলৈ টেষ্টিয়ে হৈছিলে যিহেতুকে ইয়াত বেচনো আছে আৰু ভিতৰত আলু আছে। সেইবাবে আপোনালোকৰ কেনেকুৱা লাগিল জনাবচোন, আৰু আগতে এনেধৰণে খাই পাইছেনে সেইটোও জনাব। যদি খাই পোৱা নাই এবাৰ খাই চাব, বহুত টেষ্টি হয়। আৰু যদি ভিডিঅ'টো ভাল লাগিল এটা লাইক কৰি দিব, কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল। আৰু যিসকলে মোৰ চেনেলটো আজি নতুনকৈ চাই আছে আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। তেন্তে আজিলৈ আহিছোঁ, ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।